প্লাছ এই ভিডিঅ'টোত মই তোমালোকক গাইডেঞ্চ দিবলৈ চেষ্টা কৰিম যে এই চাৰি মাহ তোমালোকে কেনেকৈ পঢ়িবা তো সেইটো কাৰণে খুব ইম্পৰ্ট হ'বলৈ গৈ আছে যিসকলে আমাৰ চেনেলটো এতিয়ালৈ ছাবছক্ৰাইব কৰা নাই তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা কাৰণ এনেধৰণৰ ইফৰ্মেটিভ ভিডিঅ'বিলাক তেতিয়াহে পাই থাকিব আগলৈ বহুতো ইনফৰ্মেটিভ ভিডিঅ' দিবলৈ বাকী আছে সেইটো কাৰণে ছছক্ৰাইব কৰিব আৰু মই জানো আমাৰ ল'য়াৰ ষ্টুডেণ্টখিনি অলৰেডি ছাবস্ক্ৰাইব কৰি থৈ দিছে তো তোমালোকে সেইটো কাৰণে লাইক এটা কৰি দিবা প্ৰথম এডভাইচ যোনটো মই তোমালোকক দিব বিচাৰিম সেইটো হৈছে তোমালোকে হাফেৰিল একজামটো কিন্তু ইম্পৰ্টেণ্ট হিচাপে ল'ব লাগিব কাৰণ বহুতো ষ্টুডেণ্ট এনেকুৱা আছে যোনে ভাবে যে হাফেৰী একজামটো ভালকে নিদিম কিন্তু মেট্ৰিক পৰীক্ষাটো মই ভাল কৰিম চ' তেনেকুৱা ভাবিলে কিন্তু নহ'ব সেইটো কিন্তু ভুল ধাৰণা হয় কাৰণ হাফএয়াৰলি এক্সামটো আমাৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট হয় যদিও হাফ ইয়াৰলি এক্সামৰ মাৰ্কছ তোমালোকৰ মেট্ৰিক পৰীক্ষাত এড নহয় কিন্তু এই একজামটো খুবেই ইম্পৰ্টেণ্ট হয় ইয়াত তোমালোকে আচল এক্সপিৰিয়েঞ্চটো পাবা যে মেট্ৰিক পৰীক্ষা হলত যেতিয়া তোমালোকে বহি পেলাই লিখিব লাগিব তিনি ঘণ্টা কেনেকুৱা নিচিনা লাগে এক্সপিৰিয়েঞ্চটো তোমালোকে পাবা লগতে কুৱেশ্যনৰ পেটাৰ্ণটো বুজিব পাৰিবা যে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব যদি তোমালোকে হাফেৰলি এক্সামৰ কাৰণে নিজৰ বেষ্ট দি যোৱা তেনেহ'লে ক'ব পাৰিবা যে মই নিজৰ বেষ্ট দিছিলোঁ কিন্তু ইমান পাৰ্চেণ্টেজহে আহিলে সেইটো কাৰণে মই ইম্প্ৰুভ কৰিব লাগিব কিন্তু যদি তোমালোকে ভাবা কি নাই যেনে তেনে হাফেৰীটো দি দিওঁ তেনেহ'লে তোমালোকৰ মাইণ্ডত এইটো সোমাই থাকিব যে হাফেৰিল একজামটো অলপ পঢ়িয়ে ইমান পাৰ্চেণ্টেজ পাইছিলোঁ মেট্ৰিকত আৰু ভালকৈ পঢ়ি দিম বাঢ়ি যাব তো কথাবোৰ তেনেকুৱা নহয় যেনেকুৱা পেটাৰ্ণ হাফেৰলীত আহিছে তেনেকুৱা ছেইম পেটাৰ্ণ তোমালোকৰ মেট্ৰিক পৰীক্ষাটো আহিব সেইটো কাৰণে হাফেৰলি এক্সামটো ভালকৈ চিনচিয়েৰলি দিবা আৰু চাওক এতিয়া কিন্তু স্মাৰ্ট ষ্টাডি কৰিব টাইম আহি গৈছেগৈ বহুতো ষ্টুডেণ্টছে কি কৰে যে এফালৰ পৰা পঢ়ি যায় থাকে যি পায় সেয়াকে পঢ়ি যাই থাকে তো তেনেকুৱা নহয় নিজৰ কাৰণে এখন টাইম টেবুল বনাই ল'ব যে আজিৰ দিনটোত মই এইকেইটা ছাবজেক্ট পঢ়িম এইকেইটা টপিক মই কভাৰ কৰিব লাগিব এইখিনি হাফএৰ একজামত আহিব তেনেকুৱাকৈ ৰুটিন বাই ল'বা মই গোটেই চিলেবাছ দি থৈ দিছো হাফএৰী এক্সামৰ কাৰণে তোমালোকে চোৱা নাই চাই ল'বা তাৰোপৰি তোমালোকে যিবিলাক ছাবজেক্টত বেয়া আছে সেইটো এতিয়াই টাইম হয় এতিয়াই তোমালোকে সেইখিনি ভালকৈ পঢ়িব লাগিব বহুত এনেকুৱা ষ্টুডেণ্ট থাকে ইংলিছ মিডিয়ামত পঢ়ে আছিছটো সেইটো কাৰণে টান হয় তেনেহ'লে আছামিছ ছাবজেক্টটো এতিয়াৰ পৰাই ভালকৈ পঢ়ি থৈ দিয়া তেনেকুৱাকৈ আছিছ মিডিয়াম ষ্টুডেণ্টটো বহুতে ইংলিছত টান পায় বহুতো ষ্টুডেণ্টে মেটছত টান পায় ত' যোনটো কেইটা ছাবজেক্ট তোমালোকে টান পোৱা এই ছেপ্টেম্বৰ অক্টোবৰ আৰু নৱেম্বৰ এই মাহখিনি এতিয়া কমপ্লিট কৰি লোৱা পাৰিলে ছেপ্টেম্বৰ আৰু অক্টোবৰতে সেই চাবজেক্টখন ইমানেই ভালকৈ পঢ়ি দিয়া তোমালোকে যাতে তাতো তোমালোকে লেটাৰ মাৰ্ক আনিব পাৰা কাৰণ যেতিয়া তোমালোকৰ কোনোবা দুখনমান ছাবজেক্টত মাৰ্ক্স অকণমান কম আহি যায় পাৰ্চেণ্টেজটো বহুত কমি যায় সেইটো কাৰণে মই কৈছোঁ নোৱাৰা ছাবজেক্টকেইখন এতিয়া ভালকৈ পঢ়া ভালকৈ ডেইলি গ'লছ দিয়ে এইকেইটা ছাবজেক্ট পঢ়িম আৰু তাৰো উপৰি আৰু এটা বস্তু হৈছে সেইটো তোমালোকে কুৱেশ্যন পেটাৰ্ণটো অকণমান নটিছ কৰিব লাগিব কেনেকুৱা ধৰণৰ প্ৰশ্ন বাৰে বাৰে ৰিপিট হৈ থাকে ত' যিসকলে ছাবস্ক্ৰাইব কৰা নাই তোমালোকে ছাবস্ক্ৰাইব কৰিবা এইকাৰণেই কৈছোঁ কাৰণ আমাৰ চেনেলত গোটেইখিনি ছাবজেক্টৰ কাৰণে ইম্পৰ্টেণ্ট বাচি দিয়া হৈ আছে হাফৰিল একজামৰ কাৰণে গোটেইবিলাক ছাবজেক্টৰ কাৰণে পাবা ছাইন্সখন বাকী আছে ছাইন্সখনো তোমালোকে পৰহিৰ ভিতৰত পাই যাবগৈ ত' সেইটো কাৰণে তোমালোকে ছাবস্ক্ৰাইব কৰি থ'বা যিসকলে কৰা নাৰ ভিডিঅ'জ এভেইলেবল আছে চেনেলত তোমালোকে চেনেলত গৈ অকণমান বিচাৰি চাবা পাই যাবা ত' এইটো আছিলে আমাৰ ছেকেণ্ড নম্বৰ পইণ্ট যে আমি অকণমান স্মাৰ্ট ষ্টাডি কৰিব লাগিব যোনবোৰ বেছি ইম্পৰ্টেণ্ট হয় তাত বেছি ফ'কাছ কৰিব লাগিব যদিহে তোমালোকে ভালকৈ পঢ়া নাই ভালকৈ পঢ়িছা যদি বেলেগ কথা কিন্তু যদিহে ভালকৈ প্ৰিপেৰেচন হৈ থকা নাই তেনেহ'লে মই কোৱা এই ছেকেণ্ড নম্বৰ ষ্টেপটো কৰা তো এতিয়া আমি আহিছোঁ আমাৰ তিনি নম্বৰ পইণ্টটোলৈ এইটো হৈছে প্ৰেক্টিছ এণ্ড চেল্ফ ইভেলুৱেশ্যন তোমালোকে যিমানে নপঢ়া কিয় কিন্তু প্ৰেক্টিছটো লাগিবই প্ৰিভিয়াছ ইয়েৰ পে'পাৰছে হওক বা মডেল কুৱেশ্যন পেপাৰে হওক প্ৰেক্টিছ কৰিব লাগে তো সেইটো কাৰণে মই আমাৰ চেনেলত যোৱা বছৰ হাফ ইয়াৰ একজামৰ পেপাৰছখিনি আপলোড কৰি থৈ দিছোঁ তাৰোপৰি যোৱা বছৰ প্ৰি ফাইনেল এক্সামৰ পেপাৰ আছে তো সেইখিনি দি তোমালোকে প্ৰেক্টিছ কৰিব পাৰিবা প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পে'পাৰ প্ৰেক্টিছ কৰা ইম্পৰ্টেণ্ট আছে কাৰণ চব পঢ়াতো চবেই পঢ়ে এজন ছেভেণ্টি পাৰ্চেণ্ট পোৱা ষ্টুডেণ্টেও পঢ়ে এজন নাইণ্টি পাৰ্চেণ্ট পোৱা ষ্টুডেণ্টেও পঢ়ে কিন্তু ডিফাৰেঞ্চ কি থাকে যে যোনজন ষ্টুডেণ্টে নাইণ্টি পাৰ্চেণ্ট পায় তেওঁ কিন্তু প্ৰেক্টিছ কৰে যোৱা বছৰৰ প্ৰশ্নবিলাক প্ৰেক্টিচ কৰে বিভিন্ন ধৰণৰ কুৱেশ্যনবিলাক প্ৰেক্টিছ কৰে তো এইকাৰণে মই ছাবস্ক্ৰব কৰিব দিছোঁ যাতে তোমালোকে কুৱেশ্যন পেপাৰৰ ভিডিঅ'খিনি পাই যোৱা আমাৰ চেনেলত দিয়া হৈ আছে আৰু আগলৈ মই দি যাম এবাৰ হাফএৰলি এক্সাম হ'ব যে এই টু জেট পেপাৰ দিয়া হ'ব তো সেইটো কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা কাৰণ আমি কুৱেশ্যন পেপাৰটো অকণমান ওপৰত অকণমান ষ্টাডিম সেইখিনি যদি তোমালোকে বুজি পোৱা তেনেহ'লে মেট্ৰিক পৰীক্ষা ভাল হ'বই